Hello friends, welcome to my YouTube channel Eggless. Friends, আজি মই বহু দিনৰ মূৰত আৰু এটা ভিডিও লৈ আহিছো। মই অলপ বিজি আছিলো। আজি মই এইটো কেকৰ ৰেচিপি লৈ আহিছো। বহুতে টেস্টি লগা কেক আৰু খাবলৈ খুবেই টেস্টি লাগে। এই কেকটি বনোৱা বহুত ইজি। কেনেকৈ বনালো, কিহেৰে বনালো, ফ্ৰেণ্ডছ আমি ভিডিওটো আৰম্ভ কৰোঁ আৰু আশা ৰাখোঁ যাতে ভিডিওটো লাষ্টলৈ চাই থাকে। सबसे प्रथमते मैं गैसत एन पेन बहाइसो और इतना एडाल दिम मैं स्टैंड और इतना लो टू मिडियम फ्लेमत प्रीहिट हबले दिम। तो इतना आहक आमी केक टिनटो रेडी करूँ। या मैं ब्राशर सहायरे तेल दिम। तेलखिनि मैं केक टिनटो चारो पिने सानी लैसो भालदरे और दिम मैं एखन घरते बनवा बाटार पेपार मैं घररे कागजेरे এনেদৰে বাটাৰ পেপাৰ বনাই লৈছোঁ। আপোনালোকে কিনাও ইউজ কৰিব পাৰে আৰু ইয়াৰ ওপৰত মই আৰু অকণমান তেল সানি দিম। ইয়াৰ লৈছোঁ মই 10-12টা মান কল। এয়া মই কলকেইটাৰ বাকলিখিনি চেলাই দিম। এনেদৰে গোটেইকেইটা কলৰ বাকলি চেলাই ল'ম। এতিয়া এটা মই মিক্সাৰ জাৰ ল'ম আৰু কলখিনি সৰু সৰু টুকুৰা কৰি কাটি ল'ম। তাৰপিছত অকণমান গাখীৰ দিম। দেখিছে ফ্ৰেণ্ডছ, আমাৰ কলখিনি সুন্দৰ এটা পেষ্ট কৰি ললোঁ আৰু এইখিনি এতিয়া এটা বাটিত উলিয়াই ল'ম। মই আৰু এটা বাচন লৈছোঁ আৰু ইয়াৰ ল'ম মই আধা বাটি দৈ। দৈখিনি মই মিঠা লৈছোঁ আৰু তাৰপিছতে দিম মই আধা বাটি গুড় দৈখিনিৰ লগত। এতিয়া দিম মই 6 চামুচ দেশী ঘি, 6 স্পুন দেশী ঘি আৰু এয়া দিম মই 6 স্পুন হানি মানে মৌ 6 চামুচ। এতিয়া গোটেই সামগ্ৰীখিনি ভালদৰে ফেটি ল'ম। ভালকৈ গোটেইখিনি সামগ্ৰী মিক্স হৈ যায়, অলপো যাতে দানা দানা হৈ নাথাকে। এয়া আমাৰ বাটাৰখিনি দেখিব পাৰিছে কি ধুনীয়াকৈ আমাৰ ফেটি লোৱা হ'ল। আৰু ইয়াতে দিম মই আধা কাপ সুগাৰ পাউডাৰ আৰু এতিয়া সুগাৰ পাউডাৰখিনিৰ সৈতে বাটাৰখিনি আৰু ভালদৰে মিক্স কৰি ল'ম। আৰু দিম মই আধা কাপ ৰাইচ ফ্লাৱাৰ মানে চাউলৰ গুড়ি আৰু ভালদৰে এইখিনি মিক্স কৰি ল'ম বাটাৰখিনিৰ লগত। ফ্ৰেণ্ডছ, এই কেকটো খাবলৈ সঁচাকৈ কৈছোঁ বহুতেই টেষ্টি লাগে। এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। আৰু এয়া দিম মই 1 কাপ ময়দা আৰু এতিয়া ময়দাখিনি হয়তো ভালদৰে মিক্স কৰি ল'ম। তাৰপিছতে দিম মই কলৰ পেষ্টখিনি আৰু এতিয়া গোটেইখিনি সামগ্ৰী ভালদৰে মিক্স কৰি ল'ম। আৰু ফ্ৰেণ্ডছ, আমাৰ কেকৰ বাটাৰখিনি বহুত এটা পাতলাও হোৱা নাই আৰু বহুত গাঢ়াও হোৱা নাই, জাষ্ট এনেকুৱা হ'ব লাগে। আৰু ইয়াত দিম মই 1 টিস্পুন বেকিং পাউডাৰ। বেকিং পাউডাৰ নাথাকিলে ইনো ইউজ কৰিব পাৰে। আৰু তাৰপিছতে দিম মই 4 ভাগৰ 1 ভাগ কৰ্পূৰ মানে কৰ্পূৰ আৰু এতিয়া ভালদৰে মিক্স কৰি ল'ম বাটাৰখিনিৰ সৈতে। দেখিছে ফ্ৰেণ্ডছ, বাটাৰখিনি আমাৰ ৰেডি হৈছে। এতিয়া মই কেক টিনটোৰ সৈতে বাটাৰখিনি দি দিম। এতিয়া মই কেক টিনটো অলপ লৰাই দিছোঁ যাতে আমাৰ বাটাৰখিনি সমান হৈ যায়। তাৰপিছতে দিম আমাৰ কেকটো অলপ ধুনীয়া দেখাৰ বাবে চেৰি ফল মই এনেদৰে সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ। ফ্ৰেণ্ডছ, আপোনালোকে কেকটো ধুনীয়া দেখাৰ বাবে যিকোনো ড্ৰাই ফ্ৰুটছো দিব পাৰে। আৰু এয়া দিম মই চকো চিপ্ছ। ফ্ৰেণ্ডছ, দেখিব পাৰিছে আমাৰ কেকটো কি ধুনীয়া হৈছে। এতিয়া কেকটো গেছত বহাই দিম 40 মিনিটৰ বাবে আৰু 40 মিনিট পিছত আমি চাম কেকটো। এয়া মই ঢাকনিখন দিলোঁ। এতিয়া মই 40 মিনিট পিছত কেকটো চাম। এয়া আমাৰ কেকটো মই চাকুৰে চেক কৰি চাম। ফ্ৰেণ্ডছ, আমাৰ কেকটো ৰেডি হৈছে। এতিয়া আমাৰ কেকটো বহুত গৰম হৈ আছে। মই কিছু সময় বাবে কেকটো ঠাণ্ডা হ'বলৈ দিম। মই ঢাকনিখন দিলোঁ। এয়া আমাৰ কেকটো ঠাণ্ডা হৈছে। এতিয়া মই কেকটো চাইড পিনেৰে উলিয়াম কেকটো ভালদৰে।
এই আমাৰ কেকটো সাইড পিনেৰে মই উলিয়াই লৈছো আৰু এখন প্লেটৰ সহায়েৰে কেকটো মই ভালদৰে উলিয়াই লম কেক টিনটোৰ পৰা এসে ফ্ৰেন্ডস আমাৰ কেকটো কি ধুনীয়াকৈ ওলাই আহিছে আৰু এতিয়া মই ইয়াৰ পৰা কাগজখিনি উলিয়াই দিম দেখিছে মই উলিয়াই ললো কাগজখিনি এতিয়া মই কেকটো উলটাই দিছো দেখিব পাৰিছে কেকটো কি সুন্দৰ হৈছে আৰু খাবলৈ খুব ভাল লাগে এতিয়া মই কেকটো কাটি লম এতিয়া কেকটো চাকুৰ সহায়েৰে মই কাটি দেখুৱাইছো এই কেকটো বহুতে সফট হৈছে আৰু খাবলৈ বহুতে মজা লাগে ফ্ৰেন্ডস এবাৰ নিশ্চয় এই কেকটো ঘৰত ট্ৰাই কৰি চাব আৰু মোৰ যদি কেকৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহলে প্লিজ ভিডিওটো লাইক কৰিব আৰু চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মোৰ যাতে কিবা নতুন ৰেচিপিৰ ভিডিও আহিলে সবচে প্ৰথমতে নটিফিকেশনটো পায় এতিয়া মই কেকখিনি ভালদৰে কাটি দেখুৱাইছো এই দেখিছে ফ্ৰেন্ডস কি ধুনীয়া সুন্দৰ হৈছে এতিয়া